গৌৰৱ গগৈ আৰু ভূপেন বৰাৰ মাজত সংঘাতৰ কাৰণে কাজিয়াৰ কাৰণে আজি পাঁচখন আসনত বিজেপিক জিকাই দিলোঁ আজি গৌৰৱ গগৈৰ অহংকাৰৰ কাৰণে পাঁচখন আসনতে আজি বিজেপি অসমত জিকি গ'ল আমি ভাবিছিলোঁ আমি আশা কৰিছিলোঁ যে আমি বিৰোধী ঔপমঞ্চই অসমে অসম সন্মিলিত মৰ্চাই যদি একেলগে নিৰ্বাচন খেলিলোঁহেঁতেন তেতিয়াহ'লে আমি চাৰিটা বিধানসভা সমষ্টিত জিকিব পৰা অৱস্থাত আছিলোঁ তো বিৰোধী অক্য়মঞ্চই সেই চাৰিটা বিধানসভা সমষ্টিত আমি জিকিব পাৰিলোহেঁতেন কিন্তু কংগ্ৰেছে তাতকৈ বেছি ভাল কৰিম বুলি ভাবি পাঁচটা সমষ্টিত জিকিব পাৰিম বুলি ভাবি তেওঁলোকে বিৰোধী অকমঞ্চ ভাঙি দিছিলে এতিয়া কিন্তু দেখিছোঁ যে কংগ্ৰেছে ফলাফল ভাল কৰিব পৰা নাই দুৰ্ভাগ্যৰ কথা যে কংগ্ৰেছৰ এই অহংকাৰৰ কাৰণেই কংগ্ৰেছৰ এই ভিত্তিহীন যিটো স্থিতি ল'লে তেওঁলোকে সেই স্থিতিটো লোৱাৰ কাৰণেই আজি অসমত বিজেপিয়ে অগ্ৰগতি লাভ কৰিছে কংগ্ৰেছে তেওঁলোকৰ ভিতৰুৱা সংঘাতৰ কাৰণে গৌৰৱ গগৈ আৰু ভূপেন বৰাৰ মাজত সংঘাতৰ কাৰণে কাজিয়াৰ কাৰণে আজি পাঁচখন আসনত বিজেপিক জিকাই দিলে আজি গৌৰৱ গগৈৰ অহংকাৰৰ কাৰণে পাঁচখন আসনতে আজি বিজেপি অসমত জিকি গ'ল গতিকে ইয়াৰ পৰা আমি শিক্ষা এটাই ল'ব লাগিব যে দুহেজাৰ ছাব্বিছ চনত আমি আকৌ একলগ হ'ব লাগিব বিজেপিয়ে সৰুৱাবৰ্ষলৈ আমি আটাইবিলাক ঐক্যবদ্ধ হ'ব লাগিব আৰু কংগ্ৰেছে তেওঁলোকৰ অহংকাৰ ত্যাগ কৰিব লাগিব কংগ্ৰেছে এম পি ইলেকশ্যনত অকণমান ভাল ৰিজাল্ট কৰাৰ পাছত তেওঁলোকে ভাবি লৈছিলে যে তেওঁলোক এতিয়া অপ্ৰতিদ্বন্দ্বী তেওঁলোকক কোনেও সৰুৱাব নোৱাৰিব তেওঁলোক জিকিবই বেলেগক লগত লোৱাৰ কোনো প্ৰয়োজন নাই সেই বুলি যিটো কংগ্ৰেছে ধাৰণা কৰি ল'ব খুজিছিলে সেই ধাৰণাটো যে ভুল আজিৰ ৰিজাল্টে তাকেই প্ৰমাণ কৰিলে আৰু গৌৰৱ গগৈৰ অহংকাৰৰ ওপৰত এইটো এটা বৃহৎ মই ভাবোঁ আঘাত এটা